아주 뭐훗 도그라기세 아주 시어리 시어리 간디버 먼 거시에 루잖아 허미야 코론 밑도 그레키지 루잖아 허미야 니저 허미야 허미야 블리 버리스어 디오 다나 오프로피 라이코스트로피 마나보 다힌 마노어 하트 코론 마비 밑도 아버지랄에 এই কাৰ্বি আংলং বাহ্যকল আপোনালোকৰ চিন্তাধাৰাবোৰ পৰিৱৰ্তন কৰক আপোনালোকৰ অন্ধবিশ্বাসবোৰ দূৰ কৰক নহ'লে সমগ্ৰ বিশ্বই মুখ খুলি হাঁহিব নিজৰ তেজ মহকুৱা জাতি বুলি নিজৰ তেজ মহকুৱা জাতি বুলি চুলি দীঘলকৈ ৰাখিলে সুপাদৰা নহয় দাড়ি দীঘলকৈ ৰাখিলে সুপাদৰা নহয় এই পৃথিৱীৰ উপাদৰাৰ অস্তিত্বই নাই মাত্ৰ এয়া আপোনালোকৰ অন্ধবিশ্বাস মাত্ৰ এয়া কেৱল আপোনালোকৰ অন্ধবিশ্বাস সঁচাকৈ আজিৰ সেই পৃথিৱীখন বৰ ভয় লগা কিছুমান ঠাইৰ অধিক আধুনিকতাত মানুহে মানুহক মানুহ হিচাপে গণ্য নকৰে আকৌ আন কিছুমান অধিক অন্ধবিশ্বাসত পৰি মানুহে মানুহক অত্যাচাৰ কৰি হত্যা কৰে সঁচাকৈ সেই পৃথিৱীত মানৱতা দিনক দিনে কমি আহিছে শেষত বিনা অপৰাধত ৰাক্ষসৰূপী মানুহৰ হাতত মৃত্যু হ'বলগীয়া হোৱা নীলোৎপল দাস আৰু অভিজিত নাটলৈ অশেষ শ্ৰদ্ধাঞ্জলি জনালোঁ আৰু সকলোৱে শ্ৰদ্ধাঞ্জলি জনা হওক যাতে সিহঁতৰ আত্মাই চিৰশান্তি লাভ কৰিব পাৰে ধন্যবাদ।